খবৰ আপোনালোকৰ? সকলো ভালেই আছে? ময়ো ভালে আছোঁ। মই নিউজৰ আকৌ আহিলোঁ আৰু চাইল অথৰ ব্ৰেণ্ড নিউজৰ ব্লগ চেনেলটোলৈ স্বাগতম জনাই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ। এতিয়া মই ভাবিছোঁ চাওমিন বনাম। আজি ঘৰতে আছে, অথৰ স্কুল বন্ধ ছেটাৰডে, আৰু আমি কাৰণে ভাবিলোঁ ৰাতিপুৱা আজি চাওমিনেই খাই দিওঁ। এতিয়া চাওমিন বনাম। এইকেইদিন অকণমান বৰষুণো দি আছে, বতৰটো ভালেই হৈছে কাৰণ বহুত গৰম পৰিছিল ন, ইমান গৰমত থাকিব নোৱাৰি। এতিয়া বৰষুণ দিছে, ভালেই হৈছে। এতিয়া মই চাওমিন বনাওঁ, আপোনালোকে ভিডিঅ'টো গোটেই শেষলৈকে চাব আৰু কেনেকুৱা পাই জনাব। এতিয়া কেৰাহীটো বহুৱাই অকণমান পানী দিছোঁ। চাওমিনখিনি উহাই ল'ব লাগিব ন ফাৰ্ষ্টতে, তাৰপিছত আকৌ চাওমিনখিনিও দি দিছোঁ তাত। পানীখিনি অকণমান গৰম হোৱাৰ পিছত দি দিছোঁ। এয়া উতলি আহিছেগৈ ধুনীয়াকৈ। এইখিনি এনেকৈ এতিয়া হৈ গ'ল। হৈ এইখিনি নমাই থ'লোঁ। নমাই থৈ এতিয়া বন্ধাকবি আৰু গাজৰ লৈছোঁ, অকল বেলেগ লোৱা নাই। আৰু এইফালে আদা লোৱা নাই, নহৰু আৰু পিঁয়াজ লৈছোঁ। এতিয়া কেৰাহী বহুৱাই দিছোঁ, আকৌ এইখিনি অকণমান ভাজি ল'ম। এতিয়া এইখিনি এনেকৈ ভাজি লৈ নিমখ দিলোঁ, আকৌ লগত লৈছোঁ চয়া চচ, ভিনেগাৰ, আকৌ টমেট' চচ লৈছোঁ, কেচাপ। এইখিনি এতিয়া ইয়াতে চব অকণমান অকণমান দি দিম। ভিনেগাৰ দি দিলোঁ, চয়া চচো দি দিলোঁ, তাৰপিছত টমেট' চচো অকণমান দিম। দি গোটেইখিনি ধুনীয়াকৈ ভাজি ল'ম। বেলেগ মছলা ব্যৱহাৰ কৰা নাই, অকণমান জিৰা ধনিয়া দিছোঁ। আৰু এইখিনি এতিয়া এনেকৈ ভাজি ল'ম। ভাজি লৈ ইয়াতে চাওমিনখিনি এনেকৈ দি দিলোঁ। চাওমিনখিনি দি ভালকৈ গোটেইখিনি মিক্স কৰি ল'ম। আকৌ অকণমান ভাজিম, বেছি সময় নালাগে, জলদি জলদি হৈ যায়। এয়া চাওমিন আমাৰ ৰেডি হৈ গ'ল। ইয়াতে অকণমান চাউট মছলা দি দিলোঁ ওপৰত। আকৌ এতিয়া এইখিনি অকণমান লাৰি দিম। আকৌ এতিয়া খাবলৈ আমাৰ ৰেডি চাওমিন। কি খাইছা? ভালেছেনে? শেষ কৰি খাবা।